Namaskar, good morning, apnalu hokoluke aru manar prithibit swagatam janaisu apnalu hokoluke punorbar anetar video le aji 15 august to apnalu hokoluke happy independence day to amar ghar ghar tiranga har ghar tiranga to amar yatu ekhon jatiya potoka eidor logua hoise babok dekhaisu rupok heya Monday matram. So, itia na bo kheli asse ma tai akoman huai diu tai hubo hoise. Tar bisot bisot tai ekhon flag bonai thoi diase horuke tai photo mari apnalok logot share korime. To video tu itiar pora start korise sai thikibo hekoleke aru jodi bhal lage please like share and subscribe koribo naparibo. Then develop arambho koru video tu aji video tu. মাত্তো দুকুবি বা তিনিকুবি ফটো ভাল হইছে মানে তাই ফ্ল্যাগ কিন তাই খাবলে লাগে যে এবাৰ তাই ধৰিব দিছে হেবাৰ খাই দিছে কাৰণ তাইক বুজিব হোৱাই নাই নহয় জানো তেনতে হে ফটো যে কুক মাৰিছো মামলক গেট লগাই দিম লগাই সাব আৰু যদি ভাল লাগিছে লাইক এটা কৈ দিব হ্যাঁ অ লাইক এটা কৈ দিব দো এই ভিডিওটো এতিয়াৰ পৰা চাই থাকিব মই ভিডিওটো কন্টিনিউ কৰি আছো আজি হৈছে জন্মাষ্টমী আপোনালোক সকলোকৈ শুভ জন্মাষ্টমী আজি ভিডিওটো আৰম্ভ কৰো 15 আগষ্টত অকমান ভিডিও কৰিছিলোঁ আৰু তাৰ পৰা আজি আৰম্ভ কৰিছোঁ অলপ চলপ ভিডিও আপোনালোকক দেখাম দিনটোত কি কৰো কি নকৰো হৰুকৈ অকমান নিয়ম কৰি আৰু এতিয়া অকমান হোটেলৰ পৰা অলপ ফুল আনিব যাও ভাবিছো ফুল দি পানি এডাল মালা বনাম আপোনালোকক দেখাম আৰু কি নকৰো কি নকৰো হেতু দেখি থাকিব তেন্তে ভিডিঅটোত আপোনালোকে হেখলৈকৈ চাই থাকিব যদি ভাল লাগে সেইটো লাইক কৰিব নাপাহৰিব তেন্তে আজি ভাবিছো এটা কেক বনাও এগলেস কেক গাখীৰ দি পানি আপোনালোকক দেখাও তেন্তে বলক বনাও আপোনালোকক দেখাও আপোনালোকে যেতিয়া বনাব পাৰিব কেতিয়াবা ভাবিছো আজি বনাম যেটো কৃষ্ণ জন্মাষ্টমী হয় সিম্পলকে বনাম ক্ৰীম নলগাও এনে কেকটো বনাম সিম্পলকে তেন্তে বলক আপোনালোকে কোনে কি কি কৰিছে হেয়া জনাব নাপাহৰিব আৰু কব কমেন্টত ঠিক আছে প্ৰথমে বনাইছো এক কাপ গাখীৰ মই গৰু গাখীৰ ইউজ কৰিছো আপোনালোকে আমন গাখীৰ ইউজ কৰিব পাৰে আৰু ইয়াত দিছো 2 টেবুল স্পুন ভিনেগাৰ আৰু আপোনালোকে ভিনেগাৰ নাথাকিলে নেমু টেঙা ইউজ কৰিব পাৰে নেমু ৰস দি দিব 2 টেবুল স্পুন সকলোখিনি মই মেজাৰমেণ্ট কাপে ইউজ দিছো আৰু দিছো হাফ কাপ ৰিফাইন অইল গাখীৰ আৰু ভিনেগাৰখিনি ভালকৈ মিক্স কৰি ল'ব তেতিয়া এখিনি অলপ ফাটি যোৱা যেন লাগে কিন্তু একো নাই ইয়াৰ পিছত হাফ কাপ ৰিফাইন অইল দিয়াৰ পিছত ভালকৈ মিক্স কৰি ল'লোঁ তাৰপৰা দিছো অকণমান মই ভেনিলা এচেন্স যদি থাকে দিব নিদিলেও কোনো কথা নাই আৰু দিছো হাফ কাপ চেনি চেনিখিনি এতিয়া ভালদৰে মই একেবাৰে গলি যোৱালৈকে ভালদৰে ফেটি ল'ম আৰু গাখীৰখিনি মই অকণমান কুহুমীয়া গৰম মানে এটা আঙুলি যেতিয়া ভৰাব পাৰে অকণমান গৰম তেনেকুৱাকৈ দিছিলোঁ আৰু দিছোঁ 2 কাপ ময়দা আৰু ইয়াত দিম এতিয়া 2 টিস্পুন মই বেকিং পাউডাৰ আৰু দিম অকণমান বেকিং চ'ডা আৰু অকণমান বেলেঞ্চ কৰিবৰ কাৰণে টেষ্টটো তাত দিছোঁ অকণমান নিমখ আৰু এইখিনি এখন চালনীৰ সহায়ত ভালকৈ এইদৰে চালি চালি দিম তেতিয়া আপোনাৰ ভাল হয় কেকটো ফুলে আৰু তাত এয়াৰ বেবলছ নাথাকে আৰু এইখিনি ভালকৈ মিক্স কৰি ল'ম লাহে লাহে মিক্স কৰিব মই ভিডিঅ'টো অকণ খৰকৈ দেখাইছোঁ কিন্তু মিক্স কৰোঁতে লাহে লাহে কৰিব আৰু ইয়াত অকণমান গাখীৰৰ আৰু প্ৰয়োজন হ'ব কাৰণে মই গাখীৰখিনি লৈ লৈছোঁ কিন্তু মই গাখীৰখিনি একেবাৰে নাই দিয়া অলপ অলপকৈ দিছোঁ বাতিটো মই চেঞ্জ কৰি ল'লোঁ মিক্স কৰিবৰ কাৰণে সেইটোত দিগদাৰ পাইছিলোঁ আৰু মই 10 মিনিটৰ কাৰণে এনেকুৱা এটা ফ্ৰাই পেন টাইপত প্ৰিহিট হ'ব দিছোঁ সদায় কেক বনোৱাৰ আগত 10 মিনিটৰ কাৰণে হাই ফ্লেমত অলপমান প্ৰিহিট হ'ব দিব তাৰপিছত এটা কেক বনোৱা বাউল লৈছোঁ আৰু তাত অকণমান ৰিফাইন অইল সানি লৈছোঁ ব্ৰাছডাল বিচাৰি নাপালোঁ গম পায়নে সেইকাৰণে হাতেৰে সানিব লগা হৈছে যেতিয়া লৰালৰি কৰোঁ নহয় একো বস্তুৱেই বিচাৰি নাপাওঁ কিয় জানো আৰু এতিয়া ভাবিছোঁ অকণমান ডিজাইন দিম সেইকাৰণে মই কেকৰ বেটাৰখিনি দুভাগত পাৰ্ট কৰি লৈছোঁ এভাগত অলপ কম লৈছোঁ ইয়াত দিছোঁ মই ৰেড কালাৰ লিখা থাকেতো ৰেড কালাৰ কিন্তু কিয় জানো হয় গৈ গুলপীয়া ৰং এটাহে উঠেগৈ গৈ পেলাইনি কিন্তু যিয়ে নহওক এনেকৈ নৰ্মেল কেকততো ভালেই লাগে বাৰু এতিয়া কেক টিনটোত মই অকণমান কাগজ চাৰিওফালে দি দিছোঁ কেতিয়াবা বেছিকৈ ফুলি আহিলে আপোনাৰ ছাইডলৈ বিয়পি যায় সেইবাবে আৰু 2 টেবুল স্পুন দিছোঁ আপোনাৰ হোৱাইট যিখিনি হোৱাইট বেটাৰখিনি ৰেডি কৰি থৈছিলোঁ সেইখিনি আৰু ইয়াৰ মাজত 1 টেবুল স্পুন দিছোঁ গুলপীয়াখিনি এইদৰে মই দুচামুচকৈ বগা আৰু এচামুচকৈ গুলপীয়া দি পেলাই কেকটো সম্পূৰ্ণ কৰিম এইখিনি কৰোঁতে অকণমান সময় লাগে
কিন্তু দেখিবলৈ ফাইনেল লুকটো ভাল লাগে। আপোনালোকে তিনি চাৰি বিট কালাৰো দিব পাৰে, মই দুটা কালাৰে আজি ইউজ কৰিছোঁ কাৰণ লৰালৰি হৈছে, নবু হৈ থাকোঁতে ভাবিছোঁ লৰালৰিকৈ কৰি লওঁ। আৰু এইখিনি যদি অকণমান বহুত লাহে লাহে দিয়ে নহয় বহুত ধুনীয়া হয়, মই অলপ খৰখেদাকৈ কৰিছোঁ আৰু এডাল টুথপিক্সৰ সহায় দিছোঁ এইদৰে, তেতিয়া এপাহ ফুলৰ লেখীয়া হৈ আহিব, দেখিবলৈ ভাল লাগিব। আৰু এতিয়া একেবাৰে যিমান পাৰে আপোনালোকে গেছৰ ফ্লেমটো সিমান ল' কৰি দিব, আৰু যিটো কেৰাহী ইউজ নকৰে কিয়ক তাৰ ভিতৰত এখন এডাল ষ্টেণ্ড দি দিব বা এডাল বাতিও বহাই দিব পাৰে। 40 মিনিটছৰ পিছত এয়া চাওক, এডাল টুথপিক্সৰ সহায়ত চাইছোঁ মই সম্পূৰ্ণ হৈছে, লাগি অহা নাই, মানে কেকটো হৈ গ'ল, এইটো অফ কৰি দিম। আৰু ভাবিছোঁ আজি এটা আপোনালোকক মই DIY দেখাওঁ। মই ভাবিছোঁ আজি মোৰ ভগৱানৰ যিখন মন্দিৰ আছে অকণমানিকে, য'ত মই সদায় মূৰ দুৱাওঁ, তাত ভাবিছোঁ অকণমান ডেক'ৰেশ্যন কৰোঁ। এনেই নবৌ ভাল পাব চাই, ৰং বিৰং দেখিব। তাইক লৈ কৰিছোঁ, তাইক কাষতে বহি আছে, তথাপিতো বোলো নাই কৰোঁ। এয়া লৈছোঁ মই জবা ফুলৰ পাত, আৰু জবা ফুলৰ পাতখিনি মই এখন ডাক কাগজৰ ওপৰত এইদৰে ষ্টেপ লগাই দিছোঁ। প্ৰথমতে ভাবিছিলোঁ ষ্টেপল মাৰিম, কিন্তু ষ্টেপলৰ সহায়ত পৰা নাই কৰিব, সেইকাৰণে এতিয়া ভাবিছোঁ প্ৰথমতে এনেকৈ টেপ লগাই দিওঁ। টেপ লগাই দিছোঁ এনেকৈ আপোনাৰ, ভালকৈ ভিডিঅ'টো নুঠিলে তাৰ বাবে দুখিত, মানে মই ভাবিছিলোঁ ভালকৈ উঠিছে নেকি, কিন্তু পিছতে দেখিছোঁ যে আধাটো উঠাই নাই, যিহেতু মই তাইকো চাই আছোঁ। এতিয়া দুয়োফালে লগাই হৈ গ'ল, আপোনালোকে দেখিছে, তাৰ ওপৰত এনেকৈ দি দিছোঁ, এতিয়া মই মাৰি দিম ষ্টেপল। এতিয়া ইয়াৰ ওপৰত মই ষ্টেপল মাৰি দিম, আৰু ষ্টেপল মাৰোঁতে মোৰ হাতত এটা লাগি সম্পূৰ্ণ ফুটি সোমাই গ'ল। এইদৰে ষ্টেপল মাৰি দিছোঁ, যিখিনি মই ওপৰত পাত দিছোঁ সেইখিনি। এতিয়া দিছোঁ ইয়াত দুপাহ হালধীয়া কালাৰৰ ফুল, যি ফুলিয়াত যিকোনো কালাৰৰ ফুল দিব পাৰে, মই লৰালৰিকৈ যিমানকণ পাৰোঁ কৰিছোঁ। মাজতে দিছোঁ এপাহ জবা ফুল আৰু তলত দুপাহ নয়নতৰা ফুল দি দিছোঁ তিনিপাহ। এইদৰে মই সজালোঁ, কিন্তু দেখিবলৈ বৰ ধুনীয়া হৈছিলে, মোৰ ভাল লাগিছিলে। আৰু আপোনালোকৰ যদি ভাল লাগিছে প্লিজ লাইক এটা কৰি দিব আৰু কমেণ্টতো জনাব যদি ভাল লাগিছে। ৰছী বান্ধি এইদৰে সজাই দিছিলোঁ সন্ধিয়া সময়ত বন্তি জ্বলোৱাৰ পিছত। এয়া দুটামান বেলুনো এৰি দিছিলোঁ আৰু এয়া খীৰ বনাইছিলোঁ মই, খীৰৰ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব নহ'লে। আৰু এইটো চব কেকটো ফাইনেল। জন্মাষ্টমী পূজা হৈ গ'ল, কৰি পূজানো কি আৰু, অকণমান সন্ধিয়া চাকি এগছ জ্বলালোঁ, ভগৱানৰ ওচৰত মূৰটো দোৱালোঁ। নবু হৈ গ'ল, তাই বহুত উৎপাত কৰিছিলে, মই ভালকৈ কৰিবই নোৱাৰিলোঁ, মনটো কেতিয়াবা বেয়া লাগে কিন্তু একো নাই, এতিয়া তাই সৰু হৈ আছে, একো বুজি নাপায়। হৈ গ'ল, আপোনালোকক মই অকণমান দেখাইছোঁ কেনেকৈ সজাইছিলোঁ। ফুলবোৰ অলপ হেৰি হৈ যায় যিহেতু গৰম বহুত বেছি, তেন্তে আপোনালোকেও কোনে কোনে কৰিলে জনাব। আৰু ভিডিঅ'টো যদি চাই ভাল পাইছে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আন এটাৰ ভিডিঅ' সৈতে আপোনালোকক পুনৰবাৰ লগ পাম অন্য এটা ব্লগত। এতিয়ালৈকে আপোনালোক সকলো ভালে থাকক, সুস্থ থাকক, আপোনালোকক ভগৱানে কুশলে ৰাখক।